নমস্কাৰ সুপ্ৰভাত আপুনি সবলৈ আৰম্ভ কৰিছে লাইভ আৱাৰ মই কৃপাঞ্জল প্ৰাসপংখে ব্ৰেকিং নিউজ জনামে মুহূৰ্তত আপোনাক জৰহাটৰ সাৰিঙিয়াত চাঞ্চল্যকৰ এক ঘটনা সংঘটিত হৈছে এটা সুউচ্চ মোবাইল টাৱাৰত উঠি নৃত্য কৰিছে এগৰাকী যুৱকে যুৱকজনৰ নাম বিতুপন বেজবৰুৱা ভাঙৰ নিচাত টাৱাৰৰ শিখৰত উঠি নৃত্য কৰি আছে যুৱকজনে যুৱকজনে প্ৰায়ে ভাং খায় বুলি জনাইছে পৰিয়ালৰ লোকে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে SDRF বাহিনী আৰু এই ঘটনাই অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আপোনাক এই মুহূৰ্তত আমি সেই চাঞ্চল্যকৰ ভিডিঅ'জ দেখুৱাবলৈ চেষ্টা কৰিম যোৰহাটৰ সাৰিঙিয়াত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে মোবাইল টাৱাৰত উঠি নৃত্য কৰি আছে যুৱকগৰাকীয়ে ভাঙৰ নিচাত এতিয়া নামিব পৰা নাই উঠিও থাকিব পৰা নাই এক্সক্লুচিভলি আপোনাক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো মোবাইল টাৱাৰত এইগৰাকী যুৱক উঠিছে বিতুপন বিতুপনে প্ৰায় ভাং খাই এনেকৈ টাৱাৰৰ ওপৰত উঠিলে এইবাৰ আৰু তাৰ পৰা নামিব পৰা নাই এটা নমাবও পৰা নাই তাৰ বাবে ইতিমধ্যে SDRF বাহিনী গৈ তাত উপস্থিত হৈছে সুকলমে যাতে বিতুপনক নমাই আনিব পাৰি তাৰ চেষ্টা কৰিছে বিতুপনে হয়তো গমে পোৱা নাই যে কিমান ওপৰত উঠিছে যিকোনো মুহূৰ্তত অঘটনৰ ঘটনা সংঘটিত হ'ব পাৰে তাক লৈ SDRF বাহিনী তাত মোতায়েন কৰা হৈছে প্ৰশাসনৰ লোক তাত উপস্থিত হৈছে স্থানীয় লোকে তাত ঘেৰি আছে আৰু চাঞ্চল্যৰ এক সৃষ্টি হৈছে যিকোনো মুহূৰ্তত যদি তাৰ পৰা পৰি যায় কি হ'ব তাক লৈ উদ্বেগজনক এক পৰিস্থিতিৰ সৃষ্টি হৈছে আমি যোৰহাটৰ পৰা আপোনাক দেখুৱাবলৈ চেষ্টা কৰি গৈছোঁ এই খবৰ এই মুহূৰ্তত শেহতীয়া আৰু আৰু গৌতম বৰা আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ এক চাঞ্চল্যকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে মোবাইল টাৱাৰত ভাং খাই উঠিছে এইগৰাকী যুৱক বিতুপন আপোনাৰ পৰা আৰু অধিক জানিম হয় নিশ্চয়কৈ কৃপাঞ্জল লক্ষ্য কৰক যে যুৱকজনৰ আচৰণ এক অদ্ভুত আচৰণ তেওঁ দুই ভৰি ওপৰত দি মোবাইল টাৱাৰৰ শিখৰত উপস্থিত হৈ তেওঁ কি ধৰণে অদ্ভুত আচৰণ কৰি আছে অতি বিপদজনকভাৱে আৰু ইতিমধ্যে SDRF বাহিনী আহি তেওঁলোকো বিভূতিত পৰিছে যে যুৱকজনক কেনেধৰণে তললৈ নমাই আনিব পৰা যায় তেওঁ পৰিয়ালৰ লোকে আমাক জানিবলৈ দিছে যে তেওঁ ভাং সেৱন কৰে নিচাজাতীয় দ্ৰব্য সেৱন কৰে আৰু ঘৰত প্ৰায়ে এনেধৰণৰ উদ্ভণ্ডালিৰ সৃষ্টি কৰি আহিছে আৰু অতি বিপদজনকভাৱে মই পুনৰ দেখুৱাইছোঁ যে তেওঁ মোবাইল টাৱাৰটোৰ একেবাৰে শিখৰত গৈ উপস্থিত হৈ আছে আৰু তাতে তেওঁ এনেধৰণৰ অদ্ভুত আচৰণ কৰি আছে তেওঁ নৃত্য কৰিছে তেওঁ দুই ভৰি ওপৰলৈ দি তাত যেন কচৰত কৰিছে যেন ব্যায়াম কৰিছে তেনেধৰণৰ আমি দৃশ্য তলৰ পৰা দেখিবলৈ পাই আছোঁ বহু লোক ইয়াত সমবেত হৈছে SDRF বাহিনীৰ আন এখন গাড়ী আহি বৰ্তমান ইয়াত উপস্থিত হৈছেহি আৰু সকলোৰে মনত উৎকণ্ঠা যাতে যুৱকজনক সুস্থ শৰীৰেৰে তললৈ যাতে নমাই আনিব পৰা যায় আৰু কিন্তু কেনেধৰণে নমাই আনিব সেই প্ৰশ্ন সৃষ্টি হৈছে যে কিয়নো যুৱকজনে যি অদ্ভুত আচৰণ প্ৰদৰ্শন কৰি আছে আমি দেখুৱাইছোঁ যে লক্ষ্য কৰক যে মোবাইলৰ টাৱাৰত থকা যিসমূহ যন্ত্ৰপাতি সেইসমূহতো এই যুৱকজনে হাত দিছে তেওঁ অতিকৈ অপ্ৰকৃতিষ্ট হৈ আছে আমি তলৰ পৰা চাই যি অনুভৱ কৰিছোঁ দৃশ্য চাই যি অনুভৱ কৰিব পাৰিছোঁ কৃপাঞ্জল আৰু ইয়াতে অঞ্চলবাসী আহি উপস্থিত হৈছেহি সকলোৱে এটাই কামনা কৰিছে যাতে যুৱকজনক তললৈ নমাই আনি যাতে চিকিৎসাৰ ব্যৱস্থা কৰিব পৰা যায় SDRF বাহিনী দুখনকৈ গাড়ী আহি বৰ্তমান উপস্থিত হৈছেহি আৰু আমি পুনৰ দেখুৱাইছোঁ যে কৃপাঞ্জল লক্ষ্য কৰক যে তেওঁৰ আচৰণ তেওঁ কি ধৰণৰ আচৰণ প্ৰদৰ্শন কৰি আছে মোবাইলৰ শিখৰত উপস্থিত হৈ ৰৈ তেওঁ নৃত্য কৰিছে পুনৰবাৰ আৰু এই দৃশ্যই তলত যিসকল লোক উৎকণ্ঠিত লোক তেওঁলোকৰ বুকু কঁপাই তুলিছে যে যিকোনো মুহূৰ্ততে এই যুৱকজন সেই সুউচ্চ টাৱাৰটোৰ পৰা তলত পৰিব পাৰে আৰু তলত কিছু কনষ্ট্ৰাকশ্যন আছে আৰু ওপৰৰ পৰা যদি তলত পৰে তেনেহ'লে তেওঁৰ যে অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হ'ব পাৰে তাৰ বহু পৰিমাণে সম্ভাৱনা আছে যদি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ব পাৰে যুৱকজন কিন্তু তেওঁ হয়তো বৰ্তমানো অপ্ৰকৃতিষ্ঠ অৱস্থাত আছে আমি দেখুৱাইছোঁ এই মুহূৰ্ততো তেওঁ যে ক'ত উঠিলগৈ বা তেওঁ বৰ্তমান ক'ত আছে সেইটো হয়তো তেওঁ বৰ্তমানলৈকে অনুভৱেই কৰিব পৰা নাই অতি কাষলৈ পুনৰবাৰ গৈছেতো আমি দেখুৱাইছোঁ যে এই মোবাইলটোৰ যিখন প্লেটফৰ্ম আছে একেবাৰে ওপৰত গৈ তাতে সেই যুৱকজন বৰ্তমান উঠি আছে আৰু তেওঁ মাজে মাজে আমি দেখুৱাইছোঁ যিখন প্লেটফৰ্ম সেই প্লেটফৰ্মখনত শুয়ো থাকে বৰ্তমান এই মুহূৰ্তত তেওঁ যুৱকজনে পুনৰ আমি শোৱা দেখিবলৈ পাইছোঁ সেই প্লেটফৰ্মখনৰ ওপৰত তাৰ পৰা থিয় হৈ তেওঁ পুনৰ নৃত্য প্ৰদৰ্শন কৰে আৰু এই ঘটনাই সকলোকে উৎকণ্ঠিত কৰি তুলিছে আমি দেখুৱাইছোঁ এই মুহূৰ্তত যে SDRFৰ দুখনকৈ গাড়ী আহি ইয়াতে উপস্থিত হৈছেহি আৰু যদি সম্ভৱ হয় আমি তেওঁলোকৰ সৈতেও কথা পাতিম কৃপাঞ্জল কিন্তু তেওঁলোকে এতিয়ালৈকে গৌতম বৰা আমি সেই দৃশ্য চাই থাকিম এক এক অতিকৈ চাঞ্চল্যকৰ এক দৃশ্য দেখিবলৈ পোৱা গৈছে ইমান সুউচ্চ ওপৰলৈ গৈ মোবাইল টাৱাৰটোৰ ওপৰত গৈ এনেধৰণে তেওঁ তাত নৃত্য কৰিছে উদ্যম নৃত্য কৰিছে নিচাত এতিয়া ধৰিব পৰা নাই কি কৰিব তেওঁক নমাই আনিবলৈ চেষ্টা অব্যাহত ৰাখিছে কেও সক্ষম হোৱা নাই কিন্তু বহুকেইটা প্ৰশ্ন উত্থাপিত হ'ব যে মোবাইল টাৱাৰ বা এনেকৈ যদি ওপৰত উঠাৰ সুবিধা থাকে তেতিয়াহ'লে তাত বেৰিকেড থাকে সেইসমূহ লক কৰি দিয়া থাকে সেইসমূহ খুলিব নোৱাৰে কেৱল বিভাগীয় কৰ্তৃপক্ষ ওপৰলৈ উঠিব পাৰে তেনে অৱস্থাত এগৰাকী নিচাসক্ত ব্যক্তি ইমান ওপৰলৈকে উঠি গ'ল তেওঁ হয়তো নিচাত থাকে ইমান
ওপৰলৈ উঠি গৈছে নে তাতে গৈ নিচা কৰিছে কে এটা ডাঙৰ কথা ইতিমধ্যে যিহেতু অভিযোগ উত্থাপিত হৈছে যে তেওঁ প্ৰায়ে তাতে গৈ উপস্থিত হয় গতিকে সেই বিষয়টোক লৈ যথেষ্ট চিন্তা চৰ্চা হ'ব বা সেই বিষয়টোক স্পষ্টভাৱে জানিব পৰা যাব নেকি গৌতম বৰা চেষ্টা কৰি চাব নেকি ওচৰ চুবুৰীয়াক বা বিভাগীয় কৰ্তৃপক্ষক সুধি আৰু সমান্তৰালকৈ আমি দৃশ্যটো চাই থাকিবলৈ চেষ্টা কৰিম হয় নিশ্চয় হয় হয় নিশ্চয়কৈ কৃপাঞ্জল আমি দেখুৱাইছোঁ প্ৰথমে তাৰ দৃশ্য লক্ষ্য কৰক যুৱকজনে বৰ্তমানো তাত এনেধৰণৰ অস্বাভাৱিক আচৰণ কৰি আছে আৰু তেওঁৰ পৰা মাত্ৰ কিছু নিলগত দুজন SDRFৰ সাহসী জোৱান উঠি গৈছে টাৱাৰটো ওপৰলৈ তেওঁ গৈ হয়তো যুৱকজনৰ কাষত উপস্থিত হ'বগৈ কিন্তু সকলো শংকিত হৈ আছে যে যুৱকজনো তললৈ নামি অহাৰ চেষ্টা কৰিছে আমি দেখুৱাইছোঁ কৃপাঞ্জল লক্ষ্য কৰক সেই চিৰিয়েদি যুৱকজনো তললৈ অহাৰ চেষ্টা কৰিছে নে তেওঁ বাধা দিয়াৰ চেষ্টা কৰিছে আমি ধৰিব পৰা নাই দুজন SDRFৰ জোৱান টাৱাৰটো ওপৰলৈ বৰ্তমান উঠি গৈ আছে আৰু অতি বিপদজনকভাৱে যুৱকজনে ওলোটা হৈ দিছে কৃপান্ত লক্ষ্য কৰক অতি বিপদজনকভাৱে তেওঁ যিকোনো মুহূৰ্ততে টাৱাৰটোৰ পৰা তললৈ পৰিব পাৰে কৃপাঞ্জল যিকোনো মুহূৰ্তত পৰিব পাৰে তেওঁ দুখন ভৰিৰে যিটো চিৰি আছে চিৰি এটা ৰদত তেওঁ ভৰি দুখনে দি তেওঁ তলমুৱাকৈ এনেধৰণে ৰৈ আছে আমি দেখুৱাইছোঁ সেই দৃশ্য অতিকৈ ভয়াৱহ দৃশ্য কৃপাঞ্জল এনেধৰণে যিকোনো মুহূৰ্তত পৰিব পাৰে আৰু তেওঁক যৎপূৰ্ণাচি চেষ্টা কৰিছে যাতে তেওঁক তললৈ অনাব পৰা যায় যাতে তেওঁ উদ্ধাৰ কৰিব পৰা যায় দুজনকৈ জোৱান SDRFৰ তেওঁলোকো কিং কৰ্তব্য বিমুখ হৈ আছে এনে পৰিস্থিতিত আৰু আপুনি যিটো প্ৰশ্ন সুধিছিলে যে যিটো টাৱাৰ আছে সেই টাৱাৰৰ চৌপাশৰ যি বেৰা আছে স্থানীয় লোকে সেইটোৱে অভিযোগ কৰিছে যে তাত যিজন উপযুক্ত সুৰক্ষা ব্যৱস্থা থাকিব লাগে সেয়া নাই চৌপাশৰ বেৰা খোল খাই আছিলে আৰু তাৰ ফলতে এই যুৱকজন এই উন্মুক্ত টাৱাৰটোৰ ওপৰলৈ উঠি যাবলৈ সক্ষম হ'ল আৰু তেওঁ পূৰ্বতে নিচাসক্ত হৈ ইয়াৰ ওপৰত উঠিছে নে তেওঁ এনেধৰণে টাৱাৰৰ ওপৰত গৈ তেওঁ নিচা সেৱন কৰিছে সেই এতিয়ালৈকে স্পষ্ট হোৱা নাই পিছতে সেই কথা স্পষ্ট হ'ব কিন্তু এই মুহূৰ্তত এই যুৱকজনক আমি পুনৰবাৰ দেখাত লক্ষ্য কৰক যে SDRFৰ দুজন জোৱানে যৎপূৰ্ণাচি চেষ্টা কৰি আছে যাতে যুৱকজনক তললৈ নমাই আনিব পৰা যায় কৃপাঞ্জল গৌতম বৰা আমি দেখি আছো সেই দৃশ্যটো তেওঁ অকণমানৰ কাৰণে যেন ৰৈ আছে তাতে তেওঁ বাৰে বাৰে ভৰি দুখনে কি দেখিছোঁ আমি আপুনি হয়তো চকুৰে ভালকৈ দেখিছে কেমেৰাত কিমান স্পষ্ট হোৱা নাই কিন্তু কিবা ভৰি দুখনে হওক বা হাত দুখনে হওক ওলমি আছে আৰু এইখিনিৰ পৰা এইটো প্ৰতীয়মান হৈছে যে তেওঁ তলৰ পৰা নিচা কৰা নাই এই অৱস্থাৰ ওপৰত গৈ তেওঁ ওপৰৰ পৰা নামি আহিব পৰা নাই তলৰ পৰা যে নিচাগ্ৰস্ত হৈ ইমান ওপৰলৈ উঠিছে সেই কথা কোনো কাৰণত নিশ্চিত নহয় তেওঁ নিশ্চয় ওপৰতে গৈ সেই নিচাখিনি সেৱন কৰিছে কিন্তু সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এই মুহূৰ্তত SDRFে তেওঁৰ ওচৰলৈ হয়তো যোৱা নাই তেওঁক বাধা দিছে হয়তো কাৰণ ৰৈ যোৱা দেখিবলৈ পোৱা গৈছে ভিজুৱেল শ্বট আৰু ওপৰৰ পৰা তেওঁৰ কেৱল ভৰি দুখন বা হাত দুখন হ'ব চাগে আপুনি স্পষ্টভাৱে ক'ব পাৰিব সেয়া ওলমি আছে যিকোনো মুহূৰ্তত সৰি পৰিব পাৰে গৌতম বৰা এক অতিকৈ আচৰিত দৃশ্য তলত কিবা সুৰক্ষাৰ ব্যৱস্থা কৰা হৈছেনে যদি ওপৰৰ পৰা পৰা কিবা নেতা দিৰ ব্যৱস্থা কৰিছেনে আপুনি জনাইছে SDRF বাহিনী তাত উপস্থিত হৈছে সকলো সাজু হৈ আছেনে যদি যিকোনো মুহূৰ্তত তললৈ পৰি যায় হয় হয় নিশ্চয়কৈ যিকোনো মুহূৰ্তত তললৈ পৰিব পাৰে কিন্তু ইয়াত কেনেধৰণৰ সুবিধা নাই কাৰণ আমি লক্ষ্য কৰোঁ কৃপাঞ্জল যে তেওঁ যদি তললৈ পৰে তেওঁ যি স্থানত পৰিব তাত বৰ্তমান তেনেধৰণৰ নেটৰ ব্যৱস্থা বা এনেকৈ ওপৰৰ পৰা আহি SDRFৰ লোকক আমি সুধিছিলোঁ যে তেওঁলোকে কৈছিল যে তেওঁলোকৰ তাৰ ব্যৱস্থা আছে কিন্তু সেই ব্যৱস্থা এনেধৰণৰ সুস্থ টাৱাৰৰ ক্ষেত্ৰত কাৰ্যকৰী নহয় এনেধৰণৰ পৰিস্থিতিত কাৰ্যকৰী নহয় সেইবাবে তেওঁলোকে সিদ্ধান্ত লৈছে যে এনেধৰণৰ ওপৰলৈ উঠি গৈ যুৱকজনক উদ্ধাৰ কৰা হ'ব কিন্তু পৰৱৰ্তী সময়ত হয়তো তেওঁলোকে সেই সুৰক্ষা ব্যৱস্থাও গ্ৰহণ কৰিব আমি দেখুৱাই আছোঁ যে কি পৰিস্থিতিত কেনে অৱস্থাত বৰ্তমান ইয়াতে আছে এখন শ্বাসৰুদ্ধকৰ নাটকৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে ইয়াতে এইজন যুৱকে সমগ্ৰ অঞ্চলটোত বহু লোক ওলাই আহিছে সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে এই টাৱাৰটোৰ ওপৰত আৰু যিকোনো মুহূৰ্তত যিকোনো ঘটনা সংঘটিত হ'ব পাৰে যুৱকজনে হয়তো অকাল মৃত্যুকো আঁকোৱালি ল'ব লগা হ'ব পাৰে তেওঁ যদি এনেধৰণৰ অদ্ভুত আচৰণ প্ৰদৰ্শন কৰি থাকে আৰু মাত্ৰ হয়তো চাৰি মিটাৰ ব্যৱধান দুজন SDRFৰ জোৱান তাৰ ওপৰত যুৱকজনে এনেধৰণৰ অস্বাভাৱিক আচৰণ কৰি বৰ্তমান ৰৈ আছে আৰু এই 4 মিটাৰ ব্যৱধান যদি পাৰ কৰিব পাৰে হয়তো যুৱকজনক SDRFৰ লোকসকলে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব কৃপাঞ্জল গৌতম বৰা আমি কাষতে দেখিছোঁ বৈদ্যুতিক তাৰ আছে সেই বৈদ্যুতিক তাৰ কিমান ব্যৱধানত আছে আৰু তেওঁলোকে যে কৈছে পৰৱৰ্তী সময়ত কৰা হ'ব তেওঁ পৰাৰ পিছত পৰৱৰ্তী সময়ত নেট লগাই একো লাভ নাই ওপৰৰ পৰা এনেই চৰাই চিৰিকটি পৰি নাথাকে গতিকে এই বিষয়টোক লৈ SDRFৰ উপলুঙা মন্তব্য যদি কৰে চকুৰ সন্মুখত বা কেমেৰাৰ সন্মুখত আমি এতিয়া দৃষ্টি নিবদ্ধ ৰাখি আছোঁ তেনেকুৱা সময়ত যদি সেই ল'ৰাটি পৰি যায় নিচাসক্ত হওক বা অন্যান্য কাৰণতে হওক তেওঁ যদি তললৈ পৰি যায় তেতিয়াহ'লে তাৰ দুখ কোনে ল'ব দায় কোনে ল'ব সেই বিষয়টোক লৈ SDRFে সচেতন হৈছেনে নাই স্থানীয় প্ৰশাসন তাত গৈ উপস্থিত হৈছেনে নাই হয় নিশ্চয়কৈ কৃপাঞ্জল চক SDRF অতিকৈ দক্ষ বিশেষকৈ যোৰহাটৰ যিটো SDRFৰ টীম তেওঁলোকে পুৱাৰ ভাগৰ পৰা আহি সকলোখিনি ব্যৱস্থা ইয়াতে কৰি চাইছে যিটো প্ৰেক্টিকেলি যিটো ইয়াত কনষ্ট্ৰাকশ্যন আছে তলত তাত তেওঁলোকে যিসমূহ
ওপৰত জাপ মাৰি বা পৰিলে তেনেধৰণে উদ্ধাৰ কৰিব লাগে সেইখিনি ব্যৱস্থাও তেওঁলোকে হাতত লৈ চাইছিলে কিন্তু যিটো এলাইনমেণ্ট আছে ইয়াৰ পৰা ওপৰৰ পৰা পৰিলে হয়তো সেয়া কাৰ্যকৰী নহ'ব আৰু আমি দেখুৱাইছোঁ যে যুৱকজন বৰ্তমান তলে নামি আহিছে তেওঁলোকক কথাৰ প্ৰতি সঁহাৰি জনাই আমি দেখুৱাইছোঁ কৃপাঞ্জল লক্ষ্য কৰক আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে এছ ডি আৰ এফৰ যুৱানজনৰ কাষত আহি উপস্থিত হৈছেহি আৰু হয়তো এতিয়া পুনৰ যুৱকজন কাষলৈ গুচি গৈছে আন এখন প্লেটফৰ্ম একদম শিখৰত গৈ উপস্থিত হৈছিলেগৈ তাৰ পাছত তলত তাৰ পৰৱৰ্তী পৰ্যায়ৰ যিখন প্লেটফৰ্ম আছে পুনৰ যুৱকজন সেইখন প্লেটফৰ্মলৈ গৈ এইবাৰ অতি বিপদজনকভাৱে এইবাৰ চিৰি নহয় কৃপাঞ্জল লক্ষ্য কৰক চিৰি নহয় এইবাৰ তেওঁ যিটো কনষ্ট্ৰাকশ্যন আছে টাৱাৰটোৰ সেই কনষ্ট্ৰাকশ্যনৰ তাৰ লোহাৰত তেওঁ ধৰিছে তেওঁ কিয় এনে কৰিছে কোনো বুজি পোৱা নাই কিন্তু এছ ডি আৰ এফৰ লোকসকলে তেওঁক উদ্ধাৰ কৰাৰ বাবে চেষ্টা কৰিছিলে তেওঁক সাৱটি ধৰাৰ চেষ্টা কৰিছিলে কিন্তু তেওঁ পুনৰ ফালৰি কাটি ওলাই গৈ তেওঁৰ দ্বিতীয় যিখন প্লেটফৰ্ম আছে সেই প্লেটফৰ্মখনৰ কাষত প্লেটফৰ্মখনত উঠি প্লেটফৰ্মৰ তললৈ আহিছে কিন্তু অতি বিপদজনক যিকোনো মুহূৰ্তত এই লোকজন কিন্তু তলত পৰাৰ সম্ভাৱনা আছে পুনৰ দেখুৱাইছোঁ কৃপাঞ্জল লক্ষ্য কৰক তেওঁ পুনৰ তাত যেন ব্যায়াম কৰিছে তেওঁ যেন যোগাসন কৰিছে পুনৰ অতি বিপদজনকভাৱে তাত তেওঁ যিটো মোবাইল টাৱাৰৰ যিডাল বিদ্যুৎ যোৱা যিডাল তাঁৰ সেই তাঁৰডালত ধৰি তেওঁ ওলমি দিছে কৃপাঞ্জল লক্ষ্য কৰক অতি বিপদজনকভাৱে যিকোনো মুহূৰ্তত পৰিব পাৰে কৃপাঞ্জল এই মোবাইল টাৱাৰটোলৈ যি বিদ্যুৎ সংযোগ বা যিখিনি অপ্টিকেল ফাইবাৰ বা যিখিনি ইয়াতে যিখিনি আমি তাঁৰ দেখিবলৈ পাইছোঁ সেই তাঁৰত ধৰি ওলমি আছে আৰু দুইজনৰ মাজত ব্যৱধান বৰ্তমান মাত্ৰ ডেৰ মিটাৰ কিন্তু তেওঁ সহযোগ নাই কৰা লোকজনে এছ ডি আৰ এফৰ লোকসকলক আৰু অতি বিপদজনকভাৱে তেওঁ বৰ্তমান চিৰিটো নাই প্লেটফৰ্মতো নাই এই টাৱাৰটোৰ যি ৰড আছে তাত ধৰি তেওঁ ওলমি আছে আৰু যিকোনো মুহূৰ্ততে তেওঁ নিজৰ অকাল মৃত্যুক আঁকোৱালি ল'ব পাৰে কৃপাঞ্জল আমি দেখুৱাইছোঁ যিকোনো মুহূৰ্ততে বিপদ সংঘটিত হ'ব পাৰে কৃপাঞ্জল আপুনি দৃশ্য লক্ষ্য কৰক কৃপাঞ্জল নিশ্চয় নিশ্চয় আমি চাই আছোঁ এতিয়া তেওঁ শূন্যত ওলমি আছে আৰু যিকোনো মুহূৰ্তত তেওঁ পৰি যাব পাৰে সেই তাঁৰডালত ধৰি আছে অপ্টিকেল ফাইবাৰ বুলিহে তেওঁ তাত বাচি আছে তাত হয়তো বিদ্যুৎ সৰবৰাহ হৈ থকা নাই কিন্তু যদিহে তেওঁ তেনে বিদ্যুৎ সৰবৰাহ হৈ থকা তাঁৰত যদি কিবা কাৰণে স্পৰ্শ কৰে বা তেওঁ নিচাসক্ত অৱস্থাত আছে যিকোনো মুহূৰ্তত তলত পৰি যাব পাৰে আমি বহুত নিৰাপদ স্থানত আপুনি আছে নিশ্চয় ওচৰলৈ যাবলগীয়া হোৱা নাই কিন্তু তলত সেই সুৰক্ষাৰ বিষয়টো বাৰম্বাৰ প্ৰশ্ন উত্থাপিত হৈ আহিছে গৌতম বৰা যে তলত যদি সুৰক্ষা নাই তেন্তে এইগৰাকী নিচাসক্ত ব্যক্তি তেওঁ এতিয়ালৈকে সহযোগ কৰা নাই তেওঁ এতিয়ালৈকে নামি আহিবলৈ চেষ্টা কৰা নাই তেওঁ হয়তো ধৰিবই পৰা নাই তেওঁ ক'ত আছে ভাঙৰ নিচাত আছে যিহেতু তেওঁ তৰকিব পৰা নাই কিন্তু এই মুহূৰ্তত নিশ্চিত বিপদ সংঘটিত হ'ব পাৰে গৌতম বৰা আপোনাৰ পৰা আৰু সেই দৃশ্য আমি চাই থাকিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত হয়তো কেমেৰাতকৈ বেছি আপুনি চকুৰে চাই সেইখিনি কথা ক'ব পাৰিব আমি কেমেৰাত সেই দৃশ্য দেখি আছোঁ ওলমি থকাৰ সেই দৃশ্য গৌতম বৰা আপুনি জনাই যাওক প্ৰতিটো মুহূৰ্ত প্ৰতিটো ছেকেণ্ড এই মুহূৰ্তত যথেষ্ট শ্বাসৰুদ্ধ হৈছে গৌতম বৰা হয় হয় নিশ্চয়কৈ কৃপাঞ্জল লক্ষ্য কৰক তেওঁ বৰ্তমান এটা সৌভাগ্যৰ কথা যে তেওঁ টাৱাৰটোৰ প্ৰায় 40% তললৈ নামি আহিছে আৰু 60% তললৈ নামি আহিলে তেওঁ টাৱাৰটো তলত পাবহি আৰু আমি ধৰিব পৰা নাই কৃপাঞ্জল যে নিচাসক্ত ব্যক্তি এজন এজন সুস্থ মগজৰ লোকৰ বাবেও এইটো সম্ভৱ নহয় লক্ষ্য কৰক কেনেধৰণে তেওঁ কোনো বৰ্তমান চিৰিটো তেওঁ নাই প্লেটফৰ্মত নাই আৰু অতি বিপদজনকভাৱে টাৱাৰটোৰ যিসমূহ লোহাৰ যিসমূহ ষ্টীলৰ ৰড আছে তাতে ওলমি ধৰি তেওঁ তললৈ ক্ৰমান্বয়ে নামি আহি আছে আৰু যি তাত কেবুল আছে সেই কেবুলসমূহত ধৰি তেওঁ নামি আহি আছে পুনৰ তেওঁ তললৈ নামিবলৈ চেষ্টা কৰিছে কিন্তু এতিয়ালৈকে তেওঁ তাৰ পৰা পৰি যোৱা নাই বা তেওঁ তাৰ পৰা পিছলি যোৱা আমি দেখিবলৈ পোৱা নাই তেওঁ এগৰাকী সুস্থ সবল লোকৰ দৰেই তললৈ আহি আছে বৰ্তমান প্ৰায় 45% টাৱাৰটোৰ তললৈ তেওঁ প্ৰায় নামি আহিছে এই বিতুপন নামৰ যুৱকজন আৰু তেওঁৰ সমান্তৰালকৈ এছ ডি আৰ এফৰ দুজন জোৱান তেওঁৰ কাষে কাষে আছে কিন্তু যিহেতু তেওঁলোকে যদি যুৱকজনক ধৰিবলৈ যায় পুনৰ দেখুৱাইছোঁ কিমান যে লক্ষ্য কৰক এইবাৰ তেওঁ হাত দুখন এৰি কেৱল এডাল ষ্টীলৰ পাইপৰ ওপৰত এনেধৰণে থিয় হৈ আছে পুনৰ তেওঁ তললৈ নামিবলৈ চেষ্টা কৰিছে কিন্তু অতি বিপদজনকভাৱে কোনো সুৰক্ষা ব্যৱস্থা নাই কোনো ধৰণৰ তেওঁৰ কাষত বৰ্তমান কেবুল নাই তেওঁৰ কাষত কেৱল মাত্ৰ এডাল যিডাল লোহাৰ যিডাল ষ্টীলৰ পাইপ সেই পাইপত ধৰিয়ে তেওঁ ৰৈ আছে এনেধৰণে অদ্ভুত ধৰণে আৰু যিকোনো মুহূৰ্তত তেওঁ যদি ভাৰাসাম্য হেৰুৱায় যিকোনো মুহূৰ্তত তেওঁ সেই তলত পৰিব পাৰে নিশ্চয় এই মুহূৰ্তত মাইক্ৰ'ৱেভ এণ্টেনা সেইডাল ৰিম'ট ৰেডিঅ' হেড সেইডাল তাৰ পৰাই মাইক্ৰ'ৱেভখিনি যায় সেই তিনিটাকে হয়তো সেই তিনিটা স্কুনত থাকিব পাৰে ত্ৰিকোণ হিচাপে থাকে সেইখিনি ধৰি তেওঁ ৰৈ আছে হয়তো সেইখিনিৰ তলত দুডালকৈ ফাইবাৰ তাত ৱায়াৰ থকা জানিব পৰা যায় যিহেতু এইটো মোবাইল টাৱাৰ দুডালকৈ ফাইবাৰ থাকিব সেই ফাইবাৰডালৰ হাতত ধৰিয়ে তেওঁ সেইডালত ভৰি দি ৰখি থকা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ নামি আহিছে আপুনি ইতিমধ্যে জনাইছে 40% আপুনি তেতিয়া কৈছিল এতিয়া প্ৰায়
৪৫ শতাংশ নামি আহিছে আৰু হয়তো অকণমান নামি আহিলে ৫৫ শতাংশ নামি আহিলে বিপদমুক্ত হ'ব কিন্তু নিচাসক্ত অৱস্থাত থকাৰ বাবে সকলোৱে চিন্তা কৰিছে কিন্তু এছডিআৰএফ বাহিনী এতিয়ালৈকে কৰিব পৰা নাই সেইখিনি তেওঁৰ ফালে যাব পৰা নাই কাৰণ খুব ব্যৱস্থা নাই তেওঁলোকে এটা আৱৰণৰ মাজত তেওঁলোকে চিৰিৰ মাজত আবদ্ধ হৈ আছে সিফালে যাব পৰাৰ সুবিধা নাই নিচাসক্ত থকাৰ বাবে বিতুপনে সিফালৰ পৰা নামি আহিবলৈ চেষ্টা কৰিছে কিন্তু সহযোগিতা আগবঢ়োৱা নাই চিৰি দি আহি যোৱা হ'লে হয়তো ইমান চিন্তাৰ কাৰণ নাথাকিলেহেঁতেন ৰছীৰে তেওঁলোকে নমাই আনিব পাৰিলেহেঁতেন এই মুহূৰ্তত ঠিক যোগাসন কৰাৰ দৰে ঠিক চাৰ্কাছত দেখুওৱাৰ দৰে যেন অংগী ভংগীমা কৰি ইডালৰ পৰা সিডাল হ্ৰদলৈ গৈছে ইডালৰ পৰা সিডাল টাৱাৰৰ এনেধৰণে খুটি বগাবলৈ ধৰিছে আমি দেখুৱাইছোঁ ফাইবাৰ তলমূৰ কৰি ওপৰমূৰ কৰিছে গৌতম আপুনি কেমেৰাত দেখিছে যোগাসন কৰি থকাৰ দৰে কৰিছে তলমূৰ কৰি ওপৰমূৰ কৰিছে যিকোনো মুহূৰ্তত পৰি যাব পাৰে গৌতম আমি দেখিছোঁ সেই দৃশ্য উলমি গৈছে সেইগৰাকী যিকোনো মুহূৰ্তত পৰি যোৱাৰ সম্ভাৱনা আছে নিশ্চয়কৈ কৃপাঞ্জল আৰু এছ ডি আৰ এফৰ লোকসকলে জটপূৰ্ণ আছে চেষ্টা কৰিছে তেওঁলোক এই যুৱকজনক কাষলৈ এইকাৰণে যাব পৰা নাই যে তেওঁ যদি ইচ্ছাকৃতভাৱে জাপ মাৰি দিয়ে যে এছ ডি আৰ এফৰ যুৱক জোৱানকেইজনে তেওঁক ধৰিব পাৰে বুলি তেওঁ যিহেতু সুস্থ অৱস্থাত নাই তেওঁ অপ্ৰকৃতিষ্ঠ হৈ আছে তেওঁ যদি জাপ মাৰি দিয়ে অঘটন ঘটিব তাৰ বাবে এক নিৰ্দিষ্ট দূৰত্বত থাকি পৰ্যবেক্ষণ কৰি আছে আৰু সুযোগ পালে হয়তো তেওঁলোকে এই যুৱকজনক ধৰি ল'ব আৰু আমি দেখুৱাইছোঁ যে নিৰ্দিষ্ট দূৰত্ব বৰ্তাই ৰাখি দুজন যুৱান এজন তলফালে এজন যুৱকজনৰ ওপৰফালে আৰু অতি দ্ৰুত বেগেৰে আমি দেখুৱাইছোঁ যুৱকজন হয় হয় চিম্পাঞ্জীৰ দৰে নামি আহিছে আমি দেখিছোঁ সেই দৃশ্য দেখিছোঁ গৌতম দেখিছোঁ তেওঁ পূৰ্ণ গতিত নামি আহিছে এই মুহূৰ্তত যেন একদম সুস্থ মানুহ উঠিছিল ভুলতে নামি আহিছে সুস্থ গতিত নামি অহা দৃশ্য দেখুৱাই আছে আপুনি এই মুহূৰ্তত প্ৰায় তেওঁ বিপদসীমাৰ পৰা মুক্ত যেন লগা হৈছে এই মুহূৰ্তত তেওঁ নামি আহিছে গৌতম বৰা আপোনাৰ ওচৰলৈ আহিম আমি আপুনি নিশ্চয় সমীপলৈ যাবলৈ চেষ্টা কৰি আছে আপোনাৰ ওচৰলৈ আহিম এই মুহূৰ্তৰ পৰিৱেশ আপোনাৰ জৰিয়তে জানিম হয় হয় কৃপাঞ্জল যুৱকজন অতি দ্ৰুত বেগেৰে তললৈ নামি আহিছে আৰু হয়তো প্ৰায় 60% এই টাৱাৰটোৰ তলত আহি তেখেত যুৱকজন উপস্থিত হৈছেহি আৰু এছ ডি আৰ এফৰ দলেও অতি দক্ষতাৰে তেওঁলোকে তেওঁলোকৰ কাম কৰি আছে আৰু আমি দেখুৱাইছোঁ যে এই মুহূৰ্তৰ দৃশ্য যে এই মুহূৰ্তত কেনেধৰণে আছে আমি দেখুৱাইছোঁ নিশ্চয় গৌতম বৰা আপুনি সমীপলৈ যাওক মই জনাবলৈ চেষ্টা কৰি গৈছোঁ যে এয়া হৈছে সেইটো দৃশ্য আৰম্ভণিৰ পৰা গৌতম বৰাই আমাক সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছিল বিতুপনে ভাং খাই প্ৰায়ে ভাং খায় কিন্তু তলতে ভাং খালে নে ওপৰলৈ গৈ ভাং খালে সেই কথা এতিয়ালৈকে ঠাৰ হোৱা নাই পৰৱৰ্তী সময়ত আমি জনাই যাবলৈ চেষ্টা কৰিম ভাং খাই ওপৰত উঠিছে তাৰপিছত নিচাৰ বাবে নামি আহিব পৰা নাই এছ ডি আৰ এফৰ দুগৰাকী জোৱান ইতিমধ্যে তালৈ উঠি গৈছিল এগৰাকী যুৱক এই মুহূৰ্তত আমি ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ যুৱকগৰাকী প্ৰায় বিপদসীমাৰ তললৈ নামি আহিছে আৰু ঠিক সু শৰীৰে ভালকৈ নামি আহিছে এই মুহূৰ্তত নিচাসক্ত যেন তেওঁক লগা নাই বিতুপনক আমি গৌতম বৰা আপোনাৰ ওচৰলৈ আহিছোঁ কেমেৰাৰ পৰা অকণমান আঁতৰি গৈছে এই মুহূৰ্তত এংগেলৰ পৰা আপোনাৰ ওচৰলৈ আহিছোঁ এছ ডি আৰ এফ বাহিনীৰ সমান্তৰালকৈ বিতুপন নামি আহিছে আপুনি জনাওক শেহতীয়াকৈ আৰু কি পৰিৱেশৰ সৃষ্টি হৈছে হয়তো নিচাসক্ত হৈ উঠিছিলে আৰু পুনৰ তেওঁ এনেধৰণে তললৈ নামি অহাৰ চেষ্টা কৰিছে ইতিমধ্যে প্ৰায় টাৱাৰটোৰ প্ৰায় 70% তললে যুৱকজন ইতিমধ্যে নামি আহিলে আৰু বাকীখিনি নামি আহিলে হয়তো শ্বাস ৰুদ্ধকাৰী নাটকৰ গৌতম বৰা হাত চাপৰি মাৰি মাৰি নামি আহিছে নিচা হয়তো তেওঁ এতিয়ালৈকে ফাটা নাই নতুবা মানসিক বিকৃতিও থাকিব পাৰে হাত চাপৰি মাৰি মাৰি যে মোক বচাবলৈ আহিছে বা চাৰ্কাছ কৰি থকাৰ নিচিনাকৈ নামি অহা আমি দৃশ্য দেখি আছোঁ সমান্তৰালকৈ এতিয়া আপুনি জনাইছে প্ৰায় 70% তেখেতে নামি আহিছে কিন্তু এই মুহূৰ্তত তলক উপলুঙা কৰি থকা বা পেংলাই কৰি থকা দেখিবলৈ পোৱা গৈছে এইটোৰ পিছত সেইটোকৈ যথেষ্ট অভ্যস্ত যেন লগা হৈছে যেন তেওঁ প্ৰায়ে এই টাৱাৰটোত উঠি থাকে এই ধৰণৰ এক অস্বাভাৱিক কিছু আচৰণ কৰিছে অদ্ভুত আচৰণ কৰিছে বান্দৰৰ দৰে আচৰণ কৰিছে বিতুপনে হয়তো নিচাসক্ত অৱস্থাত থকাৰ বাবে নতুবা পৰৱৰ্তী সময়ত সেই বিষয়ে আৰু সবিস্তাৰে জানিব পৰা যাব সমান্তৰালকৈ এছ ডি আৰ এফ বাহিনীও নামি আছে দৃশ্য আমাক গৌতম বৰাই দেখুৱাই আছে এই মুহূৰ্তত প্ৰায় 75% তেখেতে নামি আহিছে নিৰাপদ স্থানত হয়তো পাবগৈ আৰু 10% আহিলেই হয়তো নিৰাপদ স্থানত পাবহি কিন্তু এক শ্বাসৰুদ্ধকৰ পৰিৱেশ ওপৰৰ পৰা নামি অহাৰ সম্পূৰ্ণ দৃশ্য আমি দেখুৱাই আছোঁ এই মুহূৰ্তত চিম্পাঞ্জীৰ দৰে নামি আহিবলৈ চেষ্টা কৰিছে বিতুপনে নিচাসক্ত অৱস্থাত আছে যদিও বিতুপনে হাত চাপৰি মাৰি মাৰি নামি আহিছে এক অস্বাভাৱিক দৃষ্টিভংগী এই মুহূৰ্তত তেওঁ দেখুৱাই আছে আমি গৌতম বৰাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম গৌতম বৰা আৰু কিমান তললৈ আছে কিমানখিনি পালে তেওঁ নিৰাপদ স্থান পাবহি আমি দেখুৱাইছোঁ যে কেনেধৰণে এই যুৱকজনে বৰ্তমান পুনৰ তললৈ আহি আছে আৰু হয়তো কিছু সময়ৰ পিছতে আহি তলত উপস্থিত হ'বহি আৰু মাত্ৰ কেইফুটমান তললৈ নামি আহিলেই এই নাটকৰ জমনিকা পৰিব আৰু অতি দক্ষতাৰে এছ ডি আৰ এফৰ দলে দুজনকৈ জোৱান তাতে ব্যস্ত হৈ আছিলে তেওঁলোকে এই মুহূৰ্ততো আছে আমি দেখুৱাইছোঁ আৰু মাত্ৰ 10 ফুট এই নামিলে কৃপাঞ্জল আৰু আহি তলত
তলত আহি উপস্থিত হলি যুবকজন আমি দেখুৱাইছো এই মুহূৰ্তত তলত আহি যুবকজন উপস্থিত হলহি এই মুহূৰ্তত আৰু তলত আহি উপস্থিত হলি এখন নাটকৰ জবনিকা পৰিলে জবনিকা পৰিলে এই ৰুদ্ধ নিশ্চয় গৌতম বৰা আমি দেখিছোঁ তেখেত তললৈ আহিছে তললৈ নামি আহিছে পায়জামা নতুবা ধুতি পিন্ধাৰ যেনে লাগে পায়জামা হয়তো পিন্ধি আছিল যুৱকজন এগৰাকী বিতুপন ইতিমধ্যে এক শ্বাসৰুদ্ধকৰ অভিযানৰ যেন অন্ত পৰিছে শ্বাসৰুদ্ধকৰ এক নাটক বুলিয়ে ক'ব লাগিব সুউচ্চ টাৱাৰৰ পৰা নামি আহিছে এগৰাকী বিতুপন আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ গৌতম বৰা আমি কেমেৰাত আবদ্ধ হৈছে সেই দৃশ্য তেওঁ পায়জামা পিন্ধি আছে হয়তো আৰু খালী গা আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এক্সক্লুচিভলি গৌতম বৰা আপোনাৰ ওচৰলৈ ৰাখিছোঁ এই মুহূৰ্তত যুৱকগৰাকীক আমি কেমেৰাত দেখি আছোঁ নিউজ এইটিনৰ দৰ্শকক দেখুৱাইছোঁ পোনপটে সম্প্ৰচাৰত আমি দেখুৱাই গৈছোঁ দৃশ্য কৃপাঞ্জল যুৱকজন অতিকৈ অপ্ৰকৃষ্ট হৈ আছে এই মুহূৰ্ততো কিন্তু আমি দেখুৱাই গৈছোঁ যে এই মুহূৰ্তত এই মুহূৰ্তত কৃপাঞ্জল লক্ষ্য কৰক যুৱকজনক আহি সুস্থ শৰীৰেৰে তলত আহি আনিবলৈ সক্ষম হ'ল এছ ডি আৰ এফৰ দল আৰু তেওঁ হয়তো চিকিৎসালয়লৈ লৈ যোৱা হ'ব আৰক্ষীয়ে লৈ যাব এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে যুৱকজনক আৰক্ষীয়ে চিকিৎসালয়লৈ লৈ যোৱাৰ চেষ্টা কৰিছে এই মুহূৰ্তত নিশ্চয় এক অতিকৈ শ্বাসৰুদ্ধকৰ এক ঘটনাৰ নাটকৰ যৌৱনিকা পৰিছে আপুনি দেখুৱাৰ দৰে আপুনি কৈ থকাৰ দৰে আপুনি পোনপটীয়া সম্প্ৰচাৰত সেই দৃশ্য দেখুৱালে হয়তো নিচাই কেতিয়াবা মূৰত ধৰা বুলি যে কয় হয়তো এয়া আমি দেখিলোঁ প্ৰায় 15-20 মিনিটমানৰ এক শ্বাসৰুদ্ধকৰ পৰিৱেশ নিচাই হয়তো মূৰত ধৰিছে এতিয়াও তললৈ নামি আহি হাত চাপৰি মাৰি আছে সেই পৰিৱেশসমূহ আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ কিন্তু পৰৱৰ্তী সময়ত সেইগৰাকীৰ কি হৈছিল আৰক্ষীয়ে তদন্ত কৰাৰ পথালত ভৰ্তি কৰোৱাৰ পাছত আটাইখিনি কথা জল হ'ব গৌতম বৰাই আমাক সামগ্ৰিক পৰিৱেশ পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই গ'ল গৌতম আপোনাক ধন্যবাদ জনাইছোঁ আকৌ পৰৱৰ্তী সময়ত আৰু খবৰ লৈ সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু বহু খবৰ আছে লাইভ আৱৰত এটা বিৰতিৰ পিছত সাধাৰণ